নমস্কাৰ বন্ধুসকল, মই বিনোদ লমচাল। মোৰ ইউটিউব চেনেল নলেজ এণ্ড ক্ৰিয়েটিভিটিত আপোনালোকক স্বাগতম জনাইছো। মই আজি বিহাৰত নিৰ্মাণ হৈ থকা ইঞ্জিনিয়াৰিং কলেজ যাৰ নামত উৎসৰ্গ কৰাইছে সেই ব্যক্তিজনৰ বিষয়ে আপোনালোকৰ আগত চমুকৈ দাঙি ধৰিবলৈ ওলাইছোঁ। যিজন ব্যক্তিৰ নামত সেই ইঞ্জিনিয়াৰিং কলেজখন উৎসৰ্গ কৰাইছে সেই ব্যক্তিজনৰ নাম হৈছে ছবিলাল উপাধ্যায়। কিন্তু ছবিলাল উপাধ্যায় কোন হয়তো বহুতৰ বাবে এইটো এটা অচিনাকি নাম, আৰু বহুতৰ বাবে দীনদয়াল উপাধ্যায়ৰ দৰে উত্তৰ প্ৰদেশত জন্মগ্ৰহণ কৰা আৰ এছ এছৰ পূৰ্ব নেতা তথা ৰাজনীতিবিদ। কিন্তু সেয়া সম্পূৰ্ণ ভুল। তেওঁ আছিল ভাৰত তথা অসমৰ বাবে সৰ্বস্ব বলিদান দিবলৈ কুণ্ঠাবোধ নকৰা প্ৰকৃত দেশপ্ৰেমিক তথা অসমীয়াৰ সুযোগ্য সন্তান। তেওঁৰ বিষয়ে চমুকৈ জানো আহকচোন। বিহালীৰ গাংমুথান বৰ্তমান বিশ্বনাথ জিলা নামৰ ঠাইত 1882 চনত জন্মগ্ৰহণ কৰা উপাধ্যায়দেৱ সৰুৰে পৰা বহুত বুদ্ধিদীপ্ত আৰু চৌকা লগা আছিল। উচ্চ শিক্ষাৰ বাবে দূৰলৈ যাবলগীয়া হোৱাৰ বাবে প্ৰাথমিক পৰ্যায়তে তেওঁৰ স্কুলীয় শিক্ষা সমাপ্ত হৈছিল। তেওঁ বাঙালী মাধ্যমত শিক্ষা লাভ কৰিছিল প্ৰাথমিক শিক্ষা। কিন্তু তেওঁৰ অতিকৈ সচেতন আৰু দয়ালু দেউতাকে তেওঁক ঘৰতে সংস্কৃত, অসমীয়া, ইংৰাজী আদি ভাষা শিকাবলৈ শিক্ষকৰ ব্যৱস্থা কৰি দিছিল। গণিত, ভূগোল আদিৰ শিক্ষাও তেওঁ ঘৰুৱা শিক্ষকৰ দ্বাৰাই লাভ কৰিছিল। সেইবাবে তেওঁৰ ভাষিক জ্ঞান বহুত আছিল। তেওঁৰ যে ভাষিক জ্ঞান বহুত আছিল সেয়া স্পষ্ট হয় যেতিয়া অহিংসা আন্দোলনৰ সময়ত মহাত্মা গান্ধীয়ে দিয়া হিন্দী ভাষণ তেওঁ অসমীয়া ভাষাত অনুবাদ কৰি অসমৰ মানুহৰ মাজত বুজাই দিছিল। যিহেতু সেই সময়ত অসমৰ অধিকাংশ লোকে হিন্দী ভাষা বুজা নাছিল আৰু মহাত্মা গান্ধীয়েও অসমীয়া ভাষাত ভাষণ দিব পৰা নাছিলে। গোটেই দেশতে ভাৰত ত্যাগ আন্দোলনৰ ভৰপক অৱস্থাত বাবু ছবিলাল উপাধ্যায় আৰু তেওঁৰ দুজন ভাতৃকে আদি কৰি বগীৰাম শইকীয়া, কুমুদ চন্দ্ৰ শৰ্মা, বিষ্ণুলাল উপাধ্যায় আদি কৰি বহুতো সক্ৰিয় নেতাসকলক ভাতৃ দ্বিতীয়া অথবা দিৱালীৰ আগদিনা ব্ৰিটিছে জেৰলৈ প্ৰেৰণ কৰিছিল। আপোনালোকে জনাই থওঁ যে ভাতৃ দ্বিতীয়া হৈছে গোৰ্খা লোকসকলৰ এটা বহুত ডাঙৰ এটা উৎসৱ। কিন্তু তেওঁ কেতিয়াও নিজ লক্ষ্যৰ বাবে বিচলিত হোৱা নাছিল। মই মোৰ মৃত্যু পৰ্যন্ত মোৰ খাদ্য অনুসাৰে দেশৰ বাবে কাম কৰি যাম বুলি তেওঁ নিজ কৰ্মত আগবাঢ়ি গৈছিল। তেওঁ সকলো অসমবাসীৰ হৃদয় জয় কৰিবলৈ সক্ষম হৈছিল, যাৰ বাবে তেওঁক সকলোৱে ছবিলাল বাবু নামেৰে সম্বোধিত কৰিছিল। তেওঁ লোকমান্য তিলকৰ স্বৰাজ ফাণ্ডতো কৰ্মপীৰ চন্দ্ৰনাথ শৰ্মাৰ সংগ দিছিল। তেওঁ অসম প্ৰদেশ কংগ্ৰেছৰ প্ৰথমজন সভাপতি ৰূপে দায়িত্বভাৰ গ্ৰহণ কৰিছিল। 18 এপ্ৰিল 1921 চনত যোৰহাটত অনুষ্ঠিত হোৱা অসম এছ'চিয়েশ্যনৰ ঐতিহাসিক সভাৰ সভাপতিত্ব তেওঁ গ্ৰহণ কৰিছিল। তেওঁ সৰুৰে পৰাই খুবেই জ্ঞান বিপাসু আৰু মেধাসম্পন্ন ব্যক্তি আছিল। অহিংসা আন্দোলনত তেওঁ এজন সক্ৰিয় আন্দোলনকাৰী আছিল। তেওঁৰ নেতৃত্বত অসমৰ বহু লোকে আন্দোলন জপিয়া কৰিছিল। তেওঁ মহাত্মা গান্ধীৰ ঘনিষ্ঠ আৰু তেওঁৰ আদৰ্শত চলা এজন সাহসী আৰু নিৰ্ভীক নেতা আছিল। তেওঁ সক্ৰিয় আন্দোলনকাৰী হোৱা হেতুকে তেওঁ বহুবাৰ ব্ৰিটিছে জেৰলৈ প্ৰেৰণ কৰিছিল। তেওঁ বংকিম চন্দ্ৰ চট্টোপাধ্যায়কে আদি কৰি বহুতো বিখ্যাত গ্ৰন্থবোৰ অধ্যয়ন কৰিছিল। আনন্দ বজাৰ পত্ৰিকা, বাসুমতী আদি বেংগলী বাতৰি কাকত আৰু অন্যান্য বিভিন্ন মেগাজিনৰ তেওঁ নিয়মীয়া পাঠক আছিল। তেওঁ নিজ অঞ্চলত শিক্ষাৰ উন্নতি সাধনৰ উদ্দেশ্যে বহুতো বিদ্যালয় আৰু পুথিভঁৰাল নিৰ্মাণ কৰিছিল। অসমীয়া ভাষা প্ৰসাৰ প্ৰচাৰৰ ক্ষেত্ৰতো তেওঁৰ অৱদান অতুলনীয়। অসমীয়া ভাষাৰ সংকটকালত অসমীয়া ভাষাক চৰকাৰী ভাষা হিচাপে স্বীকৃতি দিবলৈ সকলো গোৰ্খা লোকসকলক নিজৰ মাতৃভাষা অসমীয়া লিখিবলৈ তেওঁ আহ্বান জনাইছিল আৰু সকলো গোৰ্খা লোকসকলে তেওঁৰ আহ্বানক সঁহাৰি জনাইছিল। থৰতে ক'বলৈ গ'লে তেওঁ এজন সৰ্বগুণ সম্পন্ন অসমৰ এজন প্ৰকৃত দেশপ্ৰেমিক নেতা আছিল। দেশৰ বাবে তেওঁৰ অৱদান চিৰস্মৰণীয়। এইজন মহান ব্যক্তিৰ মৃত্যু হৈছিল 1980 চনৰ 24 জানুৱাৰী তাৰিখে। এনে মহান ব্যক্তিৰ স্মৃতিত বিহালী ইঞ্জিনিয়াৰিং কলেজ স্থাপন হোৱাটো তেওঁৰ ত্যাগ আৰু দেশপ্ৰেমৰ প্ৰতি চৰকাৰৰ এক উচিত সন্মান। হয়তো এই সন্মান দিবলৈ চৰকাৰৰ বহুত দেৰি হোৱা বুলি আমাৰ মনে কয়। তথাপি এই ক্ষেত্ৰত চৰকাৰক আমি ধন্যবাদ দিবই লাগিব। আৰু আজিলৈ তেওঁৰ বিষয়ে এইখিনিকে কৈ মোৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।